পৃথিবীর জনসমাদৃত ভবিষ্যৎ বক্তা বাবা ভাঙ্গাই 2023ক লৈ কৰি কৈছে ভয়ংকৰ ভৱিষ্যতবাণী যি 2023 বৰ্ষৰ বাবে বাৰুকৈয়ে ভয়াবহ কি হ'ব পাৰে সেই ভৱিষ্যতবাণী বাবা ভাঙ্গাৰ মতে 2023ত পৃথিৱীলৈ এলিয়েন আহিব এলিয়েনে আক্ৰমণ কৰিব পৃথিৱীত বাবা ভাঙ্গাৰ বহু ভৱিষ্যতবাণী ইতিমধ্যে সত্য প্ৰমাণিত হৈছে আমেৰিকাত সন্ত্ৰাসবাদী সংগঠন আলকাইদাৰ 9/11ৰ যি আক্ৰমণ সেই আক্ৰমণসহ বহু ভৱিষ্যতবাণী ইতিমধ্যে সঁচা প্ৰমাণিত হৈছে 2023ত ভৱিষ্যতবাণী অনুসৰি এলিয়েনৰ আক্ৰমণৰ লগতে সৌৰ ধুমুহাই তছনছ কৰিব পৃথিৱী ক্ষতি হ'ব জীৱকুলৰ বৃহৎ অংশৰ আৰু এই ভৱিষ্যতবাণী কৰিছে পৃথিৱী বিখ্যাত ভৱিষ্যত বক্তা বাবা ভাঙ্গাই 2023ত পৃথিৱী আক্ৰমণ কৰিব এলিয়েনে এলিয়েনৰ আক্ৰমণৰ মাজতে পৃথিৱীৰ কেইবাখনো দেশ শিকাৰ হ'ব নিউক্লিয়াৰ ব্লেকমেইল আৰু বাবা ভাঙ্গাই কৰা ভৱিষ্যতবাণীয়ে শংকিত কৰিছে বিশ্ববাসীক বৰ্তমানলৈকে বাবা ভাঙ্গাই কৰা বহুকেইটা ভৱিষ্যতবাণী বাস্তৱ হৈছে বাবা ভাঙ্গাই কৰি থৈ যোৱা ভৱিষ্যতবাণী অনুসৰি সৌৰ ধুমুহাই পৃথিৱী ধ্বংস কৰাৰ লগতে পৰমাণু আক্ৰমণৰ বলি হ'ব বিশ্বৰ বহুকেইখন দেশ জৈৱিক মাৰণাস্ত্ৰ প্ৰয়োগৰ ফলত নতুন ৰোগৰ আৱিৰ্ভাৱ ঘটিব পাৰে পৃথিৱীত এলিয়েনেও আক্ৰমণ কৰিব পৃথিৱীক সৌৰ ধুমুহাই সমগ্ৰ পৃথিৱী অন্ধকাৰ কৰি ৰাখিব সৌৰ ধুমুহাৰ সুযোগ গ্ৰহণ কৰি সেই এলিয়েনে আক্ৰমণ কৰিব পৃথিৱীত আৰু পৃথিৱীলৈ এলিয়েন আহিলে মৃত্যু ঘটিব লাখ লাখ লোকৰ বাবা ভাঙ্গাই কৰা ভৱিষ্যতবাণী অনুসৰি পৃথিৱীত এনে এক সৌৰ ধুমুহা আহিব যি পূৰ্বে কেতিয়াও অহা নাছিল আৰু পৰমাণু সম্বন্ধে ভৱিষ্যতবাণী অনুসৰি 2023ত পৰমাণু ভাণ্ডাৰত সংঘটিত হ'ব ভয়ংকৰ বিস্ফোৰণ ইয়াৰ পূৰ্বে ইউক্ৰেইনত পৰমাণু ব্লেকমেইলৰ আশংকা কৰিছিল বাবা ভাঙ্গাই তাৰ পাছতে ইউক্ৰেইন আক্ৰমণ কৰিছিল ৰাছিয়াই আৰু ৰুছ সেনাই কব্জা কৰিছিল জাপ্ৰিজিয়াৰ পৰমাণু ভাণ্ডাৰ বাবা ভাঙ্গাই কৰা ভৱিষ্যতবাণী অনুসৰি 2023তো এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ব বিশ্বৰ বিভিন্ন প্ৰান্তত 2023ত বহু সাল সলনি ঘটিব পৃথিৱীত লগতে কক্ষপথৰো পৰিৱৰ্তন ঘটিব পৃথিৱীৰ যদি বাবা ভাঙ্গাৰ ভৱিষ্যতবাণী সঁচা হয় তেন্তে মহাসংকটত পৰিব পৃথিৱী উল্লেখ্য যে বুলগেৰিয়াৰ বাবা ভাঙ্গা আছিল দৃষ্টিহীন কিন্তু পৃথিৱীত সংঘটিত হোৱা ঘটনাসমূহৰ ওপৰত আছিল তেওঁৰ বিশেষ জ্ঞান যাৰ ফলত বাবা ভাঙ্গাৰ ভৱিষ্যতবাণীক সমগ্ৰ বিশ্বই বিশ্বাস কৰিছিল বাবা ভাঙ্গাই 5,079 চনলৈকে ভৱিষ্যতবাণী কৰি থৈ গৈছে 2022ত কৰা কেইবাটাও ভৱিষ্যতবাণী ইতিমধ্যে সঁচাও প্ৰমাণিত হৈছে এতিয়া ইয়াকে লৈ এতিয়া শংকিত হৈ পৰিছে সৰ্বসাধাৰণ কিয়নো বাবা ভাঙ্গাৰ ইতিমধ্যে বহুকেইটা ভৱিষ্যতবাণী সঁচা প্ৰমাণিত হৈছে তেনেস্থলত 2023ক লৈ বাবা ভাঙ্গাই কৰা সেই ভৱিষ্যতবাণী যদি সঁচা হয় তেতিয়া কি কৰিব পৃথিৱীবাসীয়ে যাক লৈ এতিয়া শংকিত হৈ পৰিছে পৃথিৱীবাসী